কবিতাৰ শিৰোনাম মোৰ সপোনৰ সমাধি। লিখিছে কৃতিকা বৰা, পাঠ কৰিছে সুমিনাৰ জাৰি। অশ্ৰুসিক্ত নয়ন আজি মোৰ, কিন্তু হাঁহি বিৰিঙি আছে হেতা উজ্জুৰিত। তাজপাতৰ ঘৰটিৰ দৰে খহিছে সকলো সপোন, তথাপিও হাঁহি হাঁহি সমাধি দিছোঁ। ৰঙীন সপোন দেখি লাভেই বাকী, যদি তাক পূৰণৰ অধিকাৰেই নাই মোৰ। কাইতে আৱৰি ৰখা সপোন পথত আৰু খোজ দিয়াৰ হাঁ নাই মোৰ। সেয়ে হাঁহি হাঁহি সপোনৰ সমাধি দিছোঁ। কেঁচা সোণ বুকুৰে যামে গৈ কাষলে, হেঁপাহৰ পাংচৈ মেলিলো মেঘতে। কোবাল ধুমুহাৰ পচন্দৰ কোবত আঘাতপ্ৰাপ্ত আজি মোৰ মন মগজু। চাৰিও দিশত কেৱল অন্ধকাৰ দেখিছোঁ। শুনিছোঁ কিৰিলি পাৰি হাঁহিছে কাল ধুমুহা জাকে। ভয়ত কম্পিত হৈ থমকি ৰৈছোঁ তাতে এপলক। তথাপিও হাঁহি হাঁহিয়ে মোৰ সপোনৰ সমাধি দিছোঁ। তথাপিও হাঁহি হাঁহিয়ে মই সপোনৰ সমাধি দিছোঁ, যিহেতু তাক পূৰণৰ অধিকাৰেই নাই মোৰ। ডাৱৰৰ চেঁচাও জোনাকৰ দীপালি, শিৰতে পিন্ধাম গৈ তৰাৰে কপালি। জোনবাই দেখতে তৰালি উজলে, ইয়াতে উজলে তোমাৰে মুখনি। নেপালো তোমাকে কাষতে বিচাৰি, উচুপি উঠিছো তৰালি খামুচি।